নমস্কাৰ, মই প্ৰণীতা চুতীয়া। আপুনি চাই আছে বিশ্বৰ বৃহত্তম কৃষি সংবাদ প্ৰতিষ্ঠান কৃষি জাগৰণ। কৃষি অৰ্থনীতিৰ আজিৰ বিশেষ বুলেটিনলৈ স্বাগতম জনাইছো। প্ৰথমে চাওঁ আহক হেডলাইনছ। আজি অসম দিৱস ৰাজ্যজুৰি সোঁৱৰণ যুগজয়ী আহোম স্বৰ্গদেউ সাও-লুং চুকাফাক। 2026ৰ ভিতৰত সম্পূৰ্ণ হ'ব অসমৰ বহু কোটিটকীয়া প্ৰকল্প, মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। আজিও উচুপে ভূপালে গেছ ট্ৰেজেডীৰ 38 বছৰ। কাতাৰত কণীৰ চাহিদা বৃদ্ধি, যোগান ধৰাৰ সময়ত মূল্য বৃদ্ধিৰ সম্ভাৱনা ভাৰতত। চাকৰিয়ালসকলৰ বাবে ভাল খবৰ, 2023ৰ আৰম্ভণিতে বাঢ়িব দৰমহা। কৃষি জাগৰণ চৌপালত মহাত্মা গান্ধী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ আৰ এছ কুৰিল। এতিয়াৰে পৰা যাত্ৰীসকলে ৰেলতে লাভ কৰিব বিনামূলীয়া খাদ্য। দেশজুৰি পালন চতুৰ্থ ফচল বীমা সপ্তাহ। টাটা গ্ৰুপে 6,700 কোটি টকাত ক্ৰয় কৰিব ভাৰতৰ সৰ্ববৃহৎ পেকেজ পানী কোম্পানী বিছলেৰী। যোৰহাটত আধুনিক পদ্ধতিৰে ধান খেতি কৰি ভাল ফল লাভ কৃষকৰ। অসমৰ ৰেচম শিল্পৰ ক্ষেত্ৰখনত চৰকাৰী ৰেচম ফাৰ্মসমূহৰ ভূমিকা। টোল বৃদ্ধি, 5 ডিচেম্বৰত উদুপীত বৈঠকত সভাপতিত্ব কৰিব নীতিন গাডকাৰীয়ে। আগবাঢ়িছো বাতৰিৰ মাজলৈ। আজি অসম দিৱস ৰাজ্যজুৰি সোঁৱৰণ কৰা হৈছে যুগজয়ী আহোম স্বৰ্গদেউ সাও-লুং চুকাফাক। উলহ মালহেৰে আজি ৰাজ্যজুৰি অসম দিৱস পালন কৰা হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন দল সংগঠনৰ নেতৃত্বত পালন কৰা হৈছে অসম দিৱস। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমত অসমৰ বৰভেটি গঢ়োতা সাও-লুং চুকাফাৰ প্ৰতি শ্ৰদ্ধা জনায়। সামাজিক মাধ্যমত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে, বৰ অসমৰ ভেটি গঢ়াত এক অনন্য ভূমিকা গ্ৰহণ কৰা স্বৰ্গদেউ সাও-লুং চুকাফাৰ বৃহত্তৰ অসমীয়া জাতি গঠনত অৰিহণা আছিল অবিস্মৰণীয়। মহান স্বৰ্গদেউগৰাকীৰ অৱদান প্ৰতিগৰাকী অসমীয়াই আজিও শ্ৰদ্ধাৰে স্মৰণ কৰে। যোগনায়ক প্ৰাতস্মৰণীয় সত্তা সাও-লুং চুকাফাক আজি অসম দিৱসত জনাইছো হশ্ৰদ্ধ প্ৰণিপাত। 600 বছৰীয়া আহোম ৰাজত্বকালৰ প্ৰথমগৰাকী স্বৰ্গদেউ বৰ অসমৰ ভেটি গঢ়োতা সাও-লুং চুকাফাৰ বীৰত্ব, বিচক্ষণতা তথা অৱদানৰ প্ৰতি শ্ৰদ্ধা জনাই সমগ্ৰ অসমবাসীয়ে 1987ৰ পৰা 2 ডিচেম্বৰ দিনটোক অসম দিৱস হিচাপে পালন কৰি আহিছে। কৃষি মন্ত্ৰী অতুল বৰায়ো সামাজিক মাধ্যমত অসম দিৱসৰ শুভেচ্ছা জনাই সাও-লুং চুকাফাক স্মৰণ কৰে। জনাইছো অসমবাসীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, 2026ৰ ভিতৰত সম্পূৰ্ণ হ'ব অসমৰ বহু কোটিটকীয়া প্ৰকল্প। বৃহস্পতিবাৰে গুৱাহাটীৰ ফতাশিল আম্বাৰীস্থিত অসম পথ গৱেষণা আৰু কাৰিকৰী প্ৰতিষ্ঠানত লোক নিৰ্মাণ বিভাগৰ বিষয়াৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কেইবাটাও বৃহৎ প্ৰকল্পৰ কাম 2026ৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ সংশ্লিষ্ট বিষয়াসকলক নিৰ্দেশ প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰকল্পসমূহ ক্ৰমে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত 2608 কোটি টকা ব্যয় সাপেক্ষ নিৰ্মাণ হ'বলগীয়া প্ৰস্তাৱিত দলং, ব্ৰহ্মপুত্ৰৰ ওপৰত পলাশবাৰী আৰু শুৱালকুছিৰ ওপৰত 3,197 কোটি টকা ব্যয় সাপেক্ষ নিৰ্মাণ হ'বলগীয়া দলং, অসম মালাৰ অধীনত প্ৰকল্প প্ৰথম পৰ্যায়ত 3,800 কোটি টকা, প্ৰায় 3,800 কোটি টকা ব্যয় সাপেক্ষে ভাৰত চৰকাৰে অনুমোদন জনোৱা ভূমিস্খলনৰ দ্বাৰা ক্ষতিগ্ৰস্ত ডিমা হাছাও জিলাৰ সম্পূৰ্ণ ৰোডমেপৰ বাবে বহি সাহাৰ্যপ্ৰাপ্ত প্ৰকল্প, ইফালে সৰ্বমুঠ 4,000 কোটি টকা প্ৰকল্প ব্যয়েৰে 1,100খন পকী দলঙলৈ ৰূপান্তৰ হ'বলগীয়া কাঠৰ দলং প্ৰকল্প, লগতে ৰাজ্যিক সম্পদ প্ৰকল্পৰ ব্যয়ৰ বাহিৰেও কাৰ্যকৰীকৰণ বা অনুমোদন প্ৰক্ৰিয়াত প্ৰায় 25,000 কোটি টকাৰ প্ৰকল্প। এই বৈঠকত অসম চৰকাৰৰ বিশেষ আয়ুক্ত আৰু বিশেষ সচিব ৰাজেশ কেম্প্ৰাই, বিশেষ সচিব দ্বয় বিভূতি শইকীয়া আৰু দীপজ্যোতি চহৰীয়া, লোক নিৰ্মাণ পথ বিভাগৰ মুখ্য অভিযন্তা সঞ্জীৱ শ্যাম, লোক নিৰ্মাণ সীমান্ত বিভাগৰ মুখ্য অভিযন্তা আলোক কুমাৰ দাস, মুখ্য অভিযন্তা ইএপি পৱন তেৰাংকে ধৰি অন্যান্য লোকসকল উপস্থিত থাকে এই বৈঠকত। জনাইছো ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক খবৰ, আজিও উচুপে ভূপালে গেছ ট্ৰেজেডীৰ 38 বছৰ সম্পূৰ্ণ হ'ল। 1984ৰ 2 আৰু 3 ডিচেম্বৰত ভাৰতৰ মধ্যপ্ৰদেশৰ ভূপালস্থিত ইউনিয়ন কাৰ্বাইড কৰ্পৰেচন অৰ্থাৎ UCCৰ অধীনৰ ইউনিয়ন কাৰ্বাইড ইণ্ডিয়া লিমিটেড মিথাইল আইচচাইনেট বিষাক্ত গেছৰ নিৰ্গমনে ইয়াৰ সমীপৱৰ্তী এক বৃহৎ অঞ্চলত বিপৰ্যয়ৰ সৃষ্টি কৰিছিল। এই দুৰ্ঘটনাটোক ভূপাল দুৰ্ঘটনা বা ভূপাল ট্ৰেজেডি বা ভূপালত গেছৰ শোকাবহ ঘটনা হিচাপে ব্যাখ্যা কৰা হয়। প্ৰায় 5 লক্ষাধিক লোক পীড়িত হোৱা এই দুৰ্ঘটনাটোক অনেকে ইতিহাসৰ আটাইতকৈ কৰুণ শিল্প বিপৰ্যয় হিচাপে অভিহিত কৰে। উৎস অনুসৰি মৃতকৰ সংখ্যা ভিন্ন যদিও চৰকাৰী তথ্যমতে তাৎক্ষণিক মৃত্যুৰ সংখ্যা 2,259। 2008 চনত মধ্যপ্ৰদেশ চৰকাৰে 3,787 মৃতকৰ পৰিয়াললৈ
আৰু 5,74,366 পীড়িত লোকলৈ ক্ষতিপূৰণ আগবঢ়াইছিল। 26 বছৰৰ পিছত 7 জুন 2010 চনত আদালতে ৰায় নিদিয়া পৰ্যন্ত এই দুৰ্ঘটনাৰ প্ৰকৃত কাৰণ সম্পৰ্কে যথেষ্ট মতবিৰোধ আছিল। ভাৰত চৰকাৰ আৰু স্থানীয় সমাজকৰ্মীসকলৰ মতে শিথিল ব্যৱস্থাপনা আৰু বিলম্বিত তদাৰক বা ৰক্ষণাবেক্ষণৰ বাবে MIC টেংকলৈ পাইপেৰে পানীৰ উভতনি প্ৰৱাহ হয় আৰু দুৰ্ঘটনাটোৰ সূত্ৰপাত ঘটিছিল। আনহাতে UCCৰ মতে কোনো অসাধু ব্যক্তিৰ কোটাঘাতমূলক কামৰ বাবেহে টেংকিত পানী সোমায় আৰু বৃহৎ মাত্ৰাত MIC নিৰ্গমন হৈছিল। UCC আৰু কোম্পানীটোৰ তদানীন্তন মুখ্য কাৰ্যবাহী বিষয়া ৱাৰ্ডেন এণ্ডাৰছনৰ বিৰুদ্ধে আমেৰিকা যুক্তৰাষ্ট্ৰৰ দেৱানী আৰু অপৰাধমূলক শাখাত এই গোচৰ তৰা হৈছিল। কিন্তু 1986 আৰু 2012 চনৰ ভিতৰত আমেৰিকান আদালতে UCCৰ অধীনত UCIL এটা স্বতন্ত্ৰ ভাৰতীয় কোম্পানী বুলি মত পোষণ কৰি বাৰম্বাৰ এই গোচৰ বাতিল কৰিছিল আৰু বিভিন্ন কাৰণত ভাৰতীয় আদালতলৈ পুনৰ প্ৰেৰণ কৰিছিল। UCC, UCIL আৰু UCCৰ মুখ্য কাৰ্যবাহী বিষয়া এণ্ডাৰছনক সাঙুৰি দেৱানী আৰু অপৰাধমূলক গোচৰ ভূপালৰ জিলা আদালততো দিয়া হৈছিল। 2010 চনৰ জুন মাহত এই সময়ৰ অধ্যক্ষকে ধৰি 8 জন কৰ্মচাৰীক তেওঁলোকে নিজ কামত কৰা গাফিলতে সহস্ৰজনৰ প্ৰাণ কাঢ়ি নিয়া এই দুৰ্ঘটনাৰ বাবে দোষী সাব্যস্ত কৰি ভাৰতীয় আইনমতে 2 বছৰৰ কাৰাদণ্ড আৰু প্ৰত্যেকজনকে $2,000 জৰিমনা বিহিছিল। জনাইছো বিশ্ব অৰ্থনীতিৰ এক গুৰুত্বপূৰ্ণ খবৰ। কণী ব্যৱসায়ীসকল এতিয়া চিন্তিত যে বিশ্বকাপৰ বাবে কণীৰ মূল্য বৃদ্ধি হ'ব পাৰে। কাটাৰৰ জনসংখ্যা 30 লাখ আৰু এই বিশ্বকাপ উপলক্ষে লাখ লাখ ফুটবল অনুৰাগী তালৈ গৈছে। সেয়েহে কণীৰ চাহিদা এতিয়া ষ্ট্ৰকত প্ৰায় দুগুণ হৈছেগৈ। তামিলনাডুত নামাক্কালালত 1,110খন কুকুৰা পাম আছে, য'ত প্ৰতিদিনে প্ৰায় 5.5 কোটিৰ পৰা 6 কোটি কণী উৎপাদন কৰা হয়। এই বৃহৎ পৰিমাণৰ কণীৰ ভিতৰত 1.5 কোটিৰ পৰা 2.75 কোটি কণী কেৰেলালৈ যায়, 45 লাখ কণী মধ্যাহ্ন ভোজন আঁচনিলৈ যায়, 40 লাখ কণী বাংগালুৰুলৈ যায় আৰু বাকীবোৰ দেশৰ বিভিন্ন প্ৰান্তলৈ যায়। সাধাৰণতে কাটাৰলৈ 1.5 কোটি কণী গৈছিল, যি বিশ্বকাপৰ বাবে এটা ষ্ট্ৰকত 2 কোটি টকাৰ পৰা 2.5 কোটিলৈ বৃদ্ধি পাইছে। কণীৰ চাহিদা বৃদ্ধি হোৱাৰ বাবে প্ৰতিটো কণীত 5.35 টকাৰ পৰা 6 টকালৈ বৃদ্ধি হয়। তুৰস্কই কাটাৰলৈ মুখ্য কণী ৰপ্তানি কৰে, কিন্তু তুৰস্কত কণীৰ উৎপাদন ব্যয় অধিক। তুৰ্কীৰ পৰা ৰপ্তানি কৰা কণীৰ বাকচৰ মূল্য $37, আনহাতে ভাৰতৰ পৰা কণীৰ মূল্য প্ৰতি বাকচত $29-30। যদিও কাটাৰলৈ কণীৰ প্ৰাথমিক যোগানকৰ্তা হৈ আহিছে তুৰ্কী, উৎপাদন ব্যয় বৃদ্ধিৰ বাবে ৰপ্তানিৰ এক গুৰুত্বপূৰ্ণ অংশ নামাক্কালালৈ গৈছে, অৰ্থাৎ ভাৰতবৰ্ষই এতিয়া কণীৰ ৰপ্তানি অধিক কৰিছে। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত হোৱা যুদ্ধই ৰপ্তানি প্ৰবাহিত কৰিছে আৰু অতি মুদ্ৰাস্ফীতিৰ মাজত তুৰ্কীৰ উৎপাদন ব্যয়ো বৃদ্ধি পাইছে। কাটাৰলৈ বৰ্ধিত ৰপ্তানিৰ বাবে তামিলনাডুত কণীৰ খুচুৰা মূল্য যথেষ্ট বৃদ্ধি পায়। শেহতীয়াকৈ সমগ্ৰ ভাৰতবৰ্ষতে কণীৰ মূল্য বৃদ্ধি হৈছে কাটাৰত অনুষ্ঠিত হোৱা বিশ্বকাপৰ বাবে। পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে আছে এটা ভাল খবৰ। নতুন বছৰত আহিব পাৰে এই ভাল খবৰটো। চৰকাৰে আগন্তুক বৰ্ষৰ আৰম্ভণিতে কৰ্মচাৰীসকলৰ DA বৃদ্ধি কৰিব পাৰে। প্ৰতি বছৰে 2 বাৰ DA বৃদ্ধি কৰে চৰকাৰে আৰু কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলে জুলাই 2022ৰ পৰা 38% DA লাভ কৰিব আৰু DA বৃদ্ধি কৰি AICPIৰ সূচাংকৰ ওপৰত আধাৰিত হয়। কৰ্মচাৰীসকলক DA প্ৰদান কৰাৰ বিপৰীতে পেঞ্চনাৰসকলে লাভ কৰে DR। 2023ত কৰ্মচাৰীসকলৰ DA সংশোধন হ'ব আৰু বিশেষ সূত্ৰ অনুসৰি কৰ্মচাৰীসকলৰ DA আগন্তুক বৰ্ষত চৰকাৰে 4% বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছে। ইয়াৰ ফলত DA বৃদ্ধি হৈ 42% হ'ব পাৰে। 2022ত চৰকাৰে 2 বাৰত চৰকাৰী কৰ্মচাৰীসকলৰ DA 7% বৃদ্ধি কৰিছিল। জানুৱাৰীত DA 31%ৰ পৰা বৃদ্ধি কৰি 34% কৰা হৈছিল। আনহাতে জুলাইত চৰকাৰে DA 4% বৃদ্ধি কৰাৰ ফলত 34%ৰ পৰা গৈ 38% হৈছিল। চৰকাৰৰ এই পদক্ষেপৰ ফলত 50 লাখ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু 62 লাখ পেঞ্চনাৰ উপকৃত হয়। অন্য খবৰলৈ আগবাঢ়িছো। মহাত্মা গান্ধী ঐতিহ্য আৰু বন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডঃ RS কুৰিল আজি কৃষি জাগৰণ চৌপালত উপস্থিত হয়। ডঃ RS কুৰিলে বৰ্ধিত জনসংখ্যাৰ প্ৰতি লক্ষ্য ৰাখি আধুনিক কৃষিৰ প্ৰচাৰৰ কথা উল্লেখ কৰে আজিৰ এই বৈঠকখনত। ডঃ RS কুৰিলে বিভিন্ন ভাষাত কৃষিৰ বিষয়ে তথ্য প্ৰচাৰ কৰাৰ বাবে কৃষি জাগৰণৰ প্ৰতিষ্ঠাপক তথা মুখ্য সম্পাদক MC ডমিনিক আৰু কৃষি জাগৰণক ধন্যবাদ জ্ঞাপন কৰে।
পরবর্তী খবরলে আগবাড়ি দেশের কোটি কোটি রেল যাত্রীর বাবে আছে একটা ভাল খবর। যাত্রীসকলে রেলত লাভ করব বিনামূল্যক খাদ্য আর দেশের রেল মন্ত্রালয়ে যাত্রীসকলের অসুবিধার প্রতি লক্ষ্য রাখি এই ব্যবস্থা করেছে। গ্রাহকসকলের প্রতি এই সুবিধা দিয়া হয়েছে। অবশ্যই কোনবোর রেলে কোনবোর পথত আর কেতিয়া আসলতে বিনামূল্যক খাদ্য প্রদান করব সেয়া জানাব বিচার। রেলযোগে যাত্রা করলে আই আর সি টি সির ফলের বিনামূল্যক খাদ্য, শীতল পানীয় আর পানির কোনো ধরনের খরচ করব নালাগে এতিয়ার। কিন্তু আপনার রেল পলম হলেহে আসলতে এনেকা হব। এই খাদ্য আপনার আই আর সি টি সিয়ে সম্পূর্ণ বিনামূল্যক প্রদান করব যদিহে রেল পলম হয়। ভারতীয় রেলওয়ের নিয়ম অনুসরি রেল পলম হলে আই আর সি টি সির কেটারিং নীতির অধীনত যাত্রীসকলক দিয়া হব বিনামূল্যা খাদ্য, লগতে বিশুদ্ধ পানি। আই আর সি টি সির নিয়ম অনুসরি এই সুবিধা লাভ করব আপনার রেল যদি দুঘণ্টা বা তাতক অধিক পলম হয়। এক্সপ্রেস রেলত যাত্রা করার যাত্রীসকলকো এই সুবিধা প্রদান করা হব। অর্থাৎ শতাব্দী, রাজধানী আদি এক্সপ্রেস ট্রেইনত যাত্রা করা যাত্রীসকলে বিনামূল্যক খাদ্য গ্রহণ করব পারিব। ইয়ার উপরও রেলত জলপানের বাবেও চাহ, কফি, বিস্কুট ইত্যাদির ব্যবস্থা করা হব। সন্ধিয়ার জলপান, চাহ বা কফি আর চারিটা রুটির টুকুরা পরিবেশন করা হব এই জলপানের সময়সাত। ইয়ার উপরও দুপরিয়া যাত্রীসকলক রুটি, দালি, শাক পাচলি আদি বিনামূল্যক যোগান ধরা হব বলে জানিব পৰা গৈছে। আপনার রেল দুঘণ্টা পলম হলে যাত্রীসকলে খাদ্যর অর্ডার দিব পারে। পরবর্তী খবর, আজাদী কা অমৃত মহোৎসবের সংগতি রাখি প্রধানমন্ত্রী ফসল বীমা যোজনার অধীনত 1 ডিসেম্বরের আরম্ভ হয়েছে শস্য বীমা সপ্তাহ। 7 ডিসেম্বরলৈ চলবলীয় এই শস্য বীমা সপ্তাহের ঢৌ দেখিলে পাওয়া গেছে সমগ্র দেশজুড়ি। বিভিন্ন প্রান্ত বিভিন্ন কার্যসূচী ব্যবস্থা করা হয়েছে, কিছু দৃশ্য আপনি দেখবলে পেয়েছে। জানাইছো রাষ্ট্রীয় অর্থনীতির এক গুরুত্বপূর্ণ খবর। টাটা কনজিউমার প্রডাক্টস লিমিটেডে ভারতের সর্ববৃহৎ পেকেজড পানি কোম্পানি বিসলেরি ইন্টারন্যাশনেলক আনুমানিক 6,000-7,000 কোটি টাকাত ক্রয় করব বলে জানিব পৰা গৈছে। তদুপরি প্রতিবেদনত কোৱা হৈছে যে বিসলেরি ইন্টারন্যাশনেলর অধ্যক্ষ রমেশ চৌহানের কোনো উত্তরাধিকারী বিসলেরিক সম্প্রসারণের পরবর্তী পর্যায়লৈ লৈ যোৱাৰ কোনো সম্ভাবনা নাই। 3 দশকের পূর্বে চৌহানে শীতল পানীয় ব্র্যান্ড থাম্পস আপ, লিমকা আর গোল্ড স্পট বিক্রি করেছিল। বিসলেরি আর টিসিপিএলর চুক্তির অংশ হিসাবে বর্তমানের পরিচালনা 2 বছরলৈ চলি থাকিব পাৰে। টাটার সৈতে আলোচনা চলি আছে। ইতিমধ্যে টাটা গ্রুপে হিমালয়ান ব্র্যান্ডর অধীনত পেকেজ মিনারেল ওয়াটারের লগতে টাটা কোপার প্লাস ওয়াটার আর টাটা গ্লোকো প্লাস বিক্রি করে। বিসলেরি ক্রয় করার পিছত এই সেগমেন্টর শীর্ষ কোম্পানি হিসাবে পরিগণিত হব। 2022-23 বর্ষত 220 কোটি টাকা লাভের সঙ্গে 2,500 কোটি টাকার ব্যবসায়ী হব বিসলেরির। আধুনিক পদ্ধতিরে খেতি করে লাভান্বিত হয়েছে বহু কৃষক। রাজ্যসভার সাংসদ কামাখ্যা প্রসাদ তাসা আর জেলা উপায়ুক্ত অশোক কুমার বর্মনের উপস্থিতিত এক গুরুত্বপূর্ণ বৈঠকত। আঞ্চলিক খবরলৈ আগবাড়ি, পকা ধানের মাঝে মাঝে এতিয়া সরকারের ধান কটা মেশিন। আধুনিক প্রযুক্তিরে খেতি করে লাভান্বিত হব পারিব প্রতিগৰাকী কৃষক, আর সেই আশা প্রতিগৰাকী কৃষকই এতিয়া করেছে। রাজ্যসভার সাংসদ কামাখ্যা প্রসাদ তাসা আর জেলা উপায়ুক্ত অশোক কুমার বর্মনের উপস্থিতিত শেহতীয়াকৈ আধুনিক পদ্ধতিরে ধান কটা মেশিন, আধুনিক যান্ত্রিক পদ্ধতিরে পথারত ধান ধোয়া আর ধান রোয়া পদ্ধতি পর্যবেক্ষণ করে সকলকে অত্যাধুনিক পদ্ধতিরে খেতি করবলে সহা কৃষক সমাজক আহ্বান জানায়। সাংসদ কামাখ্যা প্রসাদ তাসা আর জেলা উপায়ুক্ত অশোক কুমার বর্মনে পথারত নিজে নামি মেশিন চলাই ধান দায় কৃষকসলক উৎসাহিত করেছে। কৃষকসকলে জানিবলে দিয়ে যে অত্যাধুনিক পদ্ধতিরে খেতি পূর্বতক অধিক শস্য উৎপাদন হয়েছে আর কম খরচ তথা কম সময়ত কম শ্রমে যথেষ্ট ভাল ফল পাবলৈ সক্ষম হয়েছে বলেও জানিবলে দিছে। অতি কম টাকাতে সরকারের রাজসাহায্য লাভ করে এনে ধরনের যন্ত্র ক্রয় করে নিজের খেতিডরাত বৈজ্ঞানিক দৃষ্টিভঙ্গীরে আগবাড়ি আর্থিকভাবে সুফল পাব পারিব প্রতিগৰাকী কৃষক। কম্বাইন হার্ভেস্টারের জড়িয়ে বিভিন্নজন এতিয়া স্বাবলম্বী হয়েছে। ইফালে মুগা আর এরি বহুভক্ষী রেশম হওয়ার বাবে বহুতো ধরনের খাদ্য বৃক্ষ আমার অঞ্চলত উপলব্ধ। ইয়ার ভিতর সোম, খোয়ালু, দীঘলতি, মেজাঙ্করি, কঠলুয়া, পাতিসুন্দা, বজ্রমণি, গন্ধাখরে, চম্পা আদি গছ মুগা রেশমের ক্ষেত্র প্রণিধানযোগ্য। অবশ্যই ইয়ার ভিতর সোম, খোয়ালু ব্যবসায়িক রূপত রোপণ করা হয়। ঠিক সেইদরে এরি রেশমের ক্ষেত্র এরা, কেসেরু, বরপাত, বরকেসেরু, শিমলু আলু, কড়া, বঙালী এরা, গমারি আদি নানা খাদ্যবৃক্ষ জড়িত হয়ে আছে।
পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো। উদুপুৰ বিধায়ক ৰঘুপতি ভাটে বৃহস্পতিবাৰে দিল্লীত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক সাক্ষাৎ কৰি হেজমাদি টোলগেটত টোল ট্ৰেফিক বৃদ্ধিৰ সম্ভাৱ্য সংৰক্ষণৰ বিষয়ে আলোচনা কৰে। ভাটে কয় যে ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষই টোলগেটৰ একত্ৰীকৰণৰ পিছত হেজমাদিৰ সুৰতকাল টোলগেটৰ ব্যৱহাৰকাৰী মাচুল সংগ্ৰহ কৰাৰ সিদ্ধান্ত অবৈজ্ঞানিক আছিল। মই হেজমাদি প্লাজাৰ সৈতে সুৰতকাল টোলগেটৰ একত্ৰীকৰণ সম্পৰ্কীয় বিষয়বোৰৰ বিষয়ে ব্যাখ্যা কৰিছো। মই মন্ত্ৰীজনক এটা উপযুক্ত সিদ্ধান্ত ল'বলৈ অনুৰোধ জনাইছো। মন্ত্ৰীজনে সোমবাৰে NSAI বিষয়াসকলৰ সৈতে বৈঠক অনুষ্ঠিত কৰিবলৈ সন্মত হৈছে। কৃষি অৰ্থনীতিৰ খবৰ আজিলৈ ইমানেই। ইয়াৰ লগে লগে মই প্ৰণীতা চুটিয়াই বিদায় লৈছো। ধন্যবাদ।